যিটো আজিকালি এনেকুৱা এটা পৰ্যায় পৰি গৈছে লাষ্টত যে আমাৰ ফটো মৰা ফাইনটো আমাৰ ট্ৰেফিক ব্ৰাঞ্চৰ যিবিলাকে হোমগাৰ্ড হওক এছ আই হওক আই চি এছ আৰ হওক চববিলাকে ফটোটো মাৰে ৰানিঙত মাৰে গৈ থকাতে মাৰে আগত ৰখাই পেলাই ভুল হৈছে দেখক ৰখাক ৰখাই পেলাই ফাইন কাটক কিবা কাটাওক আমাৰ ক'ব লগা নাছিলে কিন্তু পিছত তেওঁলোকৰ ফটোটো মাৰি দেই দি পেলাই ফাইনটো কাটে তাৰ বিনিময়ত আমি ফাইনৰ বিনিময়ত এতিয়া এনেকুৱা উৎপাদ হৈছে পলিউচনখন বনাব নোৱাৰোঁ পলিউচন নবনালে আমি দহ হাজাৰ টকা ফাইন দিব লাগে আমি কেনেকৈ চলিম কওকচোন আমিতো গোটেই শিক্ষিত ল'ব ল'ৰা মানুহ যিবিলাক মালিক আছে যিবিলাক ড্ৰাইভাৰ আছে বহুত শিক্ষিত আছে আজিকালি ই ৰিক্সাত কোনো লাইচেঞ্চে নাই একো নাই তেওঁলোকে য'ে মধুৰি গাড়ী চলায় তেওঁলোকে আমাৰ পাৰ্মিট নাই একো নাই তেওঁলোকে আমাৰ মানুহবিলাকৰ লগত হাৰাশাস্তি কৰে আজি মাৰপিট কৰি তেওঁলোকে পলাব পাৰে কিন্তু আমাৰ আমি আমাৰ ড্ৰাইভাৰবিলাক হওক মালিকবিলাক হওক সকলোকে এটা সংস্থাপন হৈছে এইটো সংস্থাপন বনাই লৈছোঁ মেজিকৰ বা এম এছ টিৰ এইকাৰণে এইকাৰণে হৈছে যে ড্ৰাইভাৰবিলাকৰ লাইচেঞ্চ আছে আৰু ড্ৰাইভাৰবিলাকে লাই ড্ৰাইভাৰটো পলালেও আমাৰ পূৰা এঘাৰটা লাইনত স্থায়ী প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আছে তেওঁলোকৰ লগত যোগাযোগ কৰিলে সেইখিনি বস্তু পায় নেক্সট আমাৰ এটাচন কমিটি চেণ্ট্ৰেল কমিটি তাৰ গুৱাহাটীৰ মেট্ৰ' চিয়াৰ ডেক্স এটা অৰ্ণাৰ চিচুৱেশ্যন আছে আৰু তাতে তাতে বিচাৰিলে অলৰেডি চব পাবই আমিও এতিয়া এনেকুৱা ছিষ্টেমত কৰিছোঁ যে দহ হাজাৰ টকা পলিউশ্যনৰ ফাইন দিব লগা হৈছে দুই হাজাৰ টকা মনে মনে ট্ৰেফিকবিলাকে ফোন ফাইন কাটে যাই থাকিব ৰাস্তাতে গৈ থাকোঁতে বাইকত যাই থাকিব ট্ৰেফিকে থপকৈ ফটোটো মাৰি দিব দি পেলাই দুই হাজাৰ টকা ফাইন আহি গ'ল ভুলটো পিছফালৰ পৰাই চব চাই লওঁ যিমান ফাইন আছে পিছফালে ভৰাই ফণ্টৰ ফাইনটোত আমি মাফ দিম আমি নিজে চাৰেণ্ডাৰ কৰিম যে ফণ্টত ভুল কৰিছে ৰ'দত ভুল কৰিছে আমি মানি পিছতে ফোন মাৰি ফাইন মাৰ ফটো মৰাটো আমি কেনেকৈ মানিম কওকচোন আমিও এতিয়া কোনো হাহাকাৰ কৰিব অহা নাই কোনো কাজিয়া কৰিব অহা নাই আমাক এটা সংস্থাপন লাগে যিটো স্থায়ী সমাধান লাগে আমি মেম'ৰিয়েল লৈ আছোঁ আমি ছাৰক দিম ছাৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিব আমি সেই মৰ্মে আমি তেখেতসকলৰ লগত আমি একোটা হৈ পেলাই ওলাই আহিছোঁ অলৰেডি আমি গাড়ীও বন্ধ ৰখা নাই আমি মেক্সিমাম ইয়াতে থ্ৰী পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্ট মানুহ আহিছে মোটামুটি আমাৰ গোটেই সোতৰটা লাইনৰ গোটেই মানুহ আহিছে বৰ বেছি চাৰে এটা অঁ সোতৰটা লাইনৰ ভিতৰত আমাৰ ইয়াতে সোতৰটা লাইনৰ মানুহখিনিয়ে আছে কিন্তু আমাৰ তাতে আমাৰ গোটেই মানুহ অহা নাই গাড়ীবিলাক বন্ধ কৰি ৰখা নাই আমি একজেটিভ মেম্বাৰৰ মানুহ তিনি চাৰিজন দহজন পাঁচজন সেনেকৈ আহে ইমানখিনি হৈছে আকৌ যদি আমাৰ গোটেই গাড়ী বন্ধ কৰি আহিব লাগে নহয় আমাৰ ঐ ৰাস্তা পাঁচ হাজাৰৰ বা দহ পোন্ধৰ হাজাৰৰ বেছি হ'ব স্নাই কৰাৰ সম্ভাৱনা হ'ব যদি আমাৰ এইখিনি নকৰে আমি কেনেকৈ চলিম আমি তেখেতক আমি চিয়াম ছাৰক এইটো দিবৰ কাৰণে বা আমাৰ হেৰি ছাৰক আমি এইটো মেম'ৰিয়েল দিম তেখেতৰ তাতে এইখিনি পাওক আমাক কিবা এটা সহায় কৰি দিয়ক যেনেকৈ এইবাৰ আমাৰ এটা ভাল লাগিল বাইকবিলাকৰ যেনে তেনে ফাইনটো উঠাই দিলে বা কিবাকিবি অন্য অন্য কিছুমান ফাইন উঠাই দিলে কিন্তু আমাৰ মে মে মেট্ৰ' চেয়াৰ ৰিক্সিত যিখিনি আমি ইমান সুবিধা দি আছোঁ মানুহক তাৰমানে আমি এনেকুৱা তাৰমানে এখন গাড়ী ফেইল কৰি আমি চলোৱা নাই আমি গাড়ীখনৰ গোটেই কাগজ কৰি বনাই চলাইছোঁ এতিয়া বৰ্তমান পলিউচনৰ কাৰণে বহুত গাড়ী ফেইল হৈ আছে ফিটনেছ ফেইল হৈ আছে পলিউচন নহ'লে ফিটনেছ নহয় পল্যুচনৰ কাৰণে দহ হেজাৰ টকা ফাইন দিব লাগে অলৰেডি মনে মনে মৰা ফটো মনে ফটো মৰাটো সেই ফটোটোৰ কাৰণে আমাৰ বেছি সমস্যা হৈছে আৰু এইখিনি আপোনালোকে আমি নেমৰিয়ন দি দিম নেমৰিয়নখন দি দিম তাতে আপোনালোকে এটা ভাল ডিচিশ্যন দিব আৰু এইখিনিৰ কাৰণে এটা হেৰি ল'ব সেইটো আছে গুৱাহাটী মহানগৰীত বাহিৰৰ লাইন বাছখিনি যিখিনি হাৰাশাস্তি কৰিছে এইটো এটা ইছ্যু আছে আমাৰ যে আমাৰ গুৱাহাটীত লাইন বাছবিলাক বাহিৰৰ লাইনবিলাক সোমোৱাৰ কোনো হেৰি নাই পাৰ্মিশ্যন নাই কিন্তু গুৱাহাটীত কি আমি দেখা পাইছোঁ যে গুৱাহাটী মহানগৰীত বিভিন্ন ধৰণৰ লাইন বাছ বিভিন্ন ডিষ্ট্ৰিকৰ লাইনবাছ আহি সোমাইছে সোমাই কেনে তেওঁলোকে এই আদাবাৰীৰ পৰা জালুকবাৰীৰ পৰা খানাপাৰালৈকে চিটিবাছৰ দৰে ষ্টপেজত মেজিকৰ ষ্টপেজত গাড়ীবিলাক ৰখাই ৰখাই মেজিকৰ পেচেঞ্জাৰবিলাক লৈ যায় যাৰ কাৰণে আমাৰ মেজিকৰ ব্যৱসায়টো হাৰাশাস্তি হৈছে বা ক্ষতিগ্ৰস্ত হৈছে গতিকে যাতে স্কুল বাছ আৰু লাইন বাছে যাতে শ্বেয়াৰ টেক্সিৰ পেচেঞ্জাৰসমূহ উঠাব নোৱাৰে এইকাৰণে আমাৰ পৰিবহণ বিভাগে বিভাগীয় কৰ্তৃপক্ষই মানে উচিত তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি একচুৱেলি এইটো প্ৰতিবাদ নহয় আমাৰ যিটো অধিকাৰ আমি গুৱাহাটী মেট্ৰ' শ্বেয়াৰ টেক্সিৰ মালিকসকলে বিভিন্ন সমস্যাত জৰ্জৰিত হৈছোঁ গুৱাহাটী মহানগৰীত আমি ৰাইজৰ সুবিধা যিখিনি দিব লাগে ৰাইজৰ সেৱা আগবঢ়াইছোঁ মেট্ৰ' শ্বেয়াৰ টেক্সি মুখ্য ভূমিকা পালন কৰিছোঁ ইতিমধ্যে আমি দেখা পাইছোঁ বিভিন্ন সময়ত গুৱাহাটী মেট্ৰ' চিটি ডিক্লাৰ হোৱাৰ পিছতো গুৱাহাটীৰ মূলপথসমূহত ই ৰিক্সা যধে মধে অট'পালিৰে চলাইছে যিবিলাক ই ৰিক্সাৰ চালকসকলৰ কোনো নিয়ম নীতি নাই তেওঁলোকে যধে মধে যান জঁটৰ সৃষ্টি কৰিছে তেওঁলোকে মেজিকৰ চেয়াৰ টেক্সিৰ চালকসকলৰ লগত প্ৰতিযোগিতাত লিপ্ত হৈছে মাৰপিট কৰিছে বিভিন্ন থানাত আমি কেছ ইতিমধ্যে ৰুজু কৰিছোঁ গতিকে আমি বিভাগীয় কৰ্তৃপক্ষক পৰিবহণ বিভাগক অনুৰোধ জনাব আহিছোঁ যে আমাৰ যিখিনি মূল দাবী যেনেকৈ ই ৰিক্সাসমূহক চৰকাৰে নিৰ্ধাৰিত কৰা বৰ্তমান গুৱাহাটীত চৌত্ৰিছটা ৰুট চৰকাৰে নিৰ্ধাৰণ কৰিছে য'ত নেকি আমাৰ ট্ৰেফিক বিভাগ আছে আমাৰ জি এম চি জি এম চি বিভাগ আছে গুৱাহাটী পৌৰ নিগম আমাৰ পৰিবহণ বিভাগৰ বিষয়াসকলে জৰীপ কৰি চৌত্ৰিছটা ৰুট নিৰ্ধাৰণ কৰিছে গতিকে চৌত্ৰিছটা ৰুটত যাতে ই ৰিক্সাসমূহ চলাচল কৰা কৰিব পাৰে তাৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে লগতে আমাৰ এটা মূল সমস্যা হৈছে যে বৰ্তমান মেট্ৰ' চেয়াৰ টেক্সিসমূহত যধে মধে ফাইন হৈ আছে ফাইন হোৱাৰ ফলত কি আমি গাড়ীৰ নথি পত্ৰ ঠিক কৰিব পৰা নাই ফাইনৰ কাৰণে আমি ফিটনেছ বা আমি হেৰি পলিউচন বনাব পৰা নাই গতিকে আমাক যাতে আমি কাগজসমূহ আমাৰ নথি পত্ৰসমূহ আমি নৱীকৰণৰ কাৰণে সহজে আমি কৰিব পাৰোঁ তাৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা কৰি দিব লাগে তাৰোপৰি আমাৰ আৰু এটা প্ৰধান সমস্যা হৈছে যে আমাৰ এই যিসমূহ ই ৰিক্সা ই ৰিক্সা চলাচল কৰিছে এই ই ৰিক্সাত কিছুমান সন্দেহযুক্ত ব্যক্তি আছে যিসকল ব্যক্তিয়ে মানে যিকোনো সময়ত যিকোনো পদক্ষেপ ল'বৰ কাৰণে বা কেতিয়াবা তেওঁলোকে হাততে মানে জঙা অস্ত্ৰ লৈ মানুহক আক্ৰমণ কৰে আমি এনেকুৱা ঘটনা দিছপুৰ থানাত হাতীগাঁও থানাত বা আমাৰ বিভিন্ন আপোনালোকে গম পাব চন্দ্ৰপুৰ থানাত কেছ আমি দিয়া হৈছে গতিকে আমি বিচাৰিছোঁ শান্তি শৃংখলা বজাই ৰাখি যাতে ই ৰিক্সাসমূহ হেৰি নিজৰ নিজৰ ৰাস্তাত চলে আৰু মেট্ৰ' শ্বেয়াৰ টেক্সিসমূহ যাতে নিজৰ ৰাস্তাত চলা চৰকাৰৰ সুবিধা পায় কাৰণ মেট্ৰ' চেয়াৰ টেক্সিয়ে চৰকাৰৰ সম্পূৰ্ণ নিয়ম নীতি মানি চৰকাৰৰ পথ কৰকে আদি কৰি বিভিন্ন যিমানখিনি যাৱতীয় কৰ্কটাল আছে আমি সম্পূৰ্ণ আদায় দিছোঁ গতিকে আমি যিহেতু চৰকাৰৰ নিয়ম নিৰ্দেশনা মানি চলিছোঁ গতিকে চৰকাৰৰ দায়িত্ব হৈছে আমাৰ এই মেজিকখিনি যাতে ভালকৈ চলাচল কৰিব পাৰে তাৰোপৰি আমি গুৱাহাটী বিভিন্ন ৰাস্তাত দেখা পাইছোঁ যে এজাক বৰষুণৰ ফলত ৰাস্তাত বানপানীৰ সৃষ্টি হয় কৃত্ৰিম বানপানী গতিকে বানপানী হোৱাৰ ফলত বহু ঠাইত আমাৰ মেজিকবিলাক বন্ধ হৈ যায় বা ৰাস্তাত এনেকৈ বিধ্বস্ত ৰূপ যাতে আমাৰ গাড়ীবিলাকৰ ক্ষয় ক্ষতি হৈ আছে গতিকে আমি আশা ৰাখিম যাতে আমাৰ চৰকাৰে এইখিনি সুবিধা কৰি দিয়ে যাতে আমাৰ এই সমস্যাবিলাক তেওঁলোকে সমাধান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰে পৰিবহণ বিভাগৰ কোনো আশা নাই এতিয়ালৈকে কিন্তু আমি আশা ৰাখিম যে যিহেতু আমি পৰিবহণ ভৱনত আহিছোঁ তেওঁলোকৰ বিষয়াসকলে আমাক সহযোগ কৰিব আমি শান্তিপূৰ্ণভাৱে স্মাৰক পত্ৰ প্ৰদান কৰিম এইখিনি আমাৰ ক'বলগীয়া